নমস্কাৰ ছাত্র ছাত্রীসকল, মোৰ এই নতুন ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকক চতুর্থ শ্রেণীর অসমীয়া বিষয়ৰ পাঠ তিনি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দ্বিতীয় অংশ তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম। আগৰ অংশত মই প্ৰথম পৃষ্ঠাৰ 22 নম্বৰ পৃষ্ঠাত থকা এইখিনি বুজাই দি 21 নম্বৰ পৃষ্ঠাত থকা এইখিনি বুজাই দিলোঁ। আজি মই তোমালোকক 22 পৃষ্ঠাত থকা অংশখিনি তোমালোকক বুজাই দিম। তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাবা আৰু বন্ধু বান্ধৱীসকললৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। তোমালোকে আগৰ ভিডিঅ'টো যদি চোৱা নাই, তোমালোকে মোৰ চেনেললৈ গৈ তোমালোকে চাই ল'বা আগৰ ভিডিঅ'টো, পাৰ্ট 1 কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা পাৰ্ট 1 ভিডিঅ'টো তোমালোকে চাই ল'বা, ভালদৰে বুজি ল'বা। এতিয়া আহা দ্বিতীয় অংশলৈ, পৃষ্ঠা নম্বৰ 22 নম্বৰলৈ আহা। নৃত্যৰ লয়লাগ ভংগী কেনেকৈ দিব পাৰি বুলি সোধাত পাভলোভাই কৈছিল, ভাৰতবৰ্ষত অ'ত ত'ত থকা শিলৰ মূৰ্তিৰ ভংগীমাবোৰেই নৃত্যৰ উৎস। এই কথাই ৰাভাক বৰকৈ অনুপ্ৰাণিত কৰিছিল আৰু সেয়েহে তেখেতে এই দিশত গৱেষণা কৰিছিল। আৰু যেতিয়া বিষ্ণুপ্ৰসাদ ৰাভাই পাভলোভাক সুধিছিল যে আপোনাৰ ভংগীমাবোৰ ইমান ভাল, নাচৰ ভংগীমাবোৰ ইমান ভাল কেনেকৈ শিকিলে, তাৰপিছত তেওঁৰ উত্তৰত পাভলোভাই কৈছিল যে ভাৰতবৰ্ষত অ'তত থকা শিলৰ মূৰ্তিবোৰেই হৈছে নৃত্যৰ ভংগীমাত, তোমালোকে এইবোৰৰ পৰাই নৃত্য কৰিবলৈ শিকিব পাৰা। আৰু এই কথা শুনি ৰাভাই অনুপ্ৰাণিত হৈছিল আৰু সেয়ে এই দিশত তেওঁ ভালকৈ গৱেষণা কৰিছিল, মানে তেওঁ ভালকৈ চাইছিল যে কেনেকৈ নৃত্যৰ ভংগীমাবোৰ এই শিলৰ মূৰ্তিবোৰৰ পৰা ল'ব পাৰি। বিষ্ণুপ্ৰসাদ ৰাভা এজন নিখুঁত চিত্ৰকৰো আছিল, তেখেতে বহুতো চিত্ৰ আঁকিছিল, তাৰ ভিতৰত শ্ৰীমন্ত শংকৰদেৱৰ চিত্ৰ আৰু বাঁহী আলোচনীৰ বেতুপাতৰ বাবে অঁকা হাতখলপীয়া সিংহাসনৰ ছবি উল্লেখযোগ্য। আৰু তেওঁ নৃত্যশিল্পীৰ লগতে বিষ্ণুপ্ৰসাদ ৰাভা এজন নিখুঁত চিত্ৰকৰো আছিল, মানে তেওঁ ভাল ছবিও আঁকিছিল আৰু তেখেতে বহুতো চিত্ৰ আঁকিছিল, তাৰ ভিতৰত শ্ৰীমন্ত শংকৰদেৱৰ চিত্ৰ আৰু বাঁহী আলোচনীৰ বাবে বেতুপাতৰ বাবে অঁকা হাতখলপীয়া হিংসাখনৰ ছবি উল্লেখযোগ্য। তেওঁৰ সেই ছবিখন সকলোৱে চিনি পায়। আৰু 1940 চনৰ কথা, 1940 চনৰ কথা, কাশী হিন্দু বিশ্ববিদ্যালয়ত বিষ্ণুপ্ৰসাদ ৰাভাই 108বিধ নৃত্য প্ৰদৰ্শন কৰিছিল, তাৰ ভিতৰত তাণ্ডৱ নৃত্যও আছিল। এই নৃত্য প্ৰদৰ্শন কৰি তেখেতে সেই সময়ৰ উপাচাৰ্য দাৰ্শনিক পণ্ডিত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ পৰা তেওঁৰ সোণৰ পদক পাইছিল। তেখেতে ভাৰত শ্ৰেষ্ঠ কলাবিদ উপাধি লাভ কৰিছিল। এনেদৰে তেখেতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছিল। ইয়াত কি বুলি কৈছে, এইটো অংশত তেওঁ কাশী হিন্দু বিশ্ববিদ্যালয়ত 108বিধ নৃত্য প্ৰদৰ্শন কৰিছিল আৰু তাৰ ভিতৰত তাণ্ডৱ নৃত্যও আছিলে। এই নৃত্য প্ৰদৰ্শন কৰি তেখেতে কি উপাধি লাভ কৰিছিল, ভাৰত শ্ৰেষ্ঠ কলাবিদ উপাধি লাভ কৰিছিল। আৰু এই উপাধি কোনে প্ৰদান কৰিছিলে, উপাচাৰ্য দাৰ্শনিক পণ্ডিত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে সোণৰ পদক, ৰাধাকৃষ্ণনৰ পৰা সোণৰ পদক পাইছিল আৰু ভাৰত শ্ৰেষ্ঠ কলাবিদ উপাধিও লাভ কৰিছিল। আৰু সেই উপাধি আৰু সোণৰ পদক লাভ কৰি তেওঁ অসমৰ বাবে গৌৰৱ কঢ়িয়াই আনিছিলে বিষ্ণুপ্ৰসাদ ৰাভাই। আৰু পাছৰ অংশ চোৱা, বিষ্ণুপ্ৰসাদ ৰাভাৰ সাংস্কৃতিক জীৱনৰ কেন্দ্ৰস্থল আছিল তেজপুৰৰ বান থিয়েটাৰ। তাত তেখেতে বিভিন্ন গীত গোৱাৰ উপৰি নাটকত অভিনয় কৰিছিল, তেখেতে কেইবাটাও ভাষা ক'ব পাৰিছিল। এই ভাষাবোৰৰ ভিতৰত অসমীয়া, গাৰো, নগা, মণিপুৰী, খাচী, মিজো, মিচিং, উৰ্দু, ভুটীয়া, নেপালী, বড়ো, বাংলা, কাৰ্বি, সংস্কৃত আদিয়ে প্ৰধান। আৰু তেওঁ বিষ্ণুপ্ৰসাদ ৰাভা সাংস্কৃতিক জীৱন ক'ৰ পৰা আৰম্ভ হৈছিল বা তেওঁৰ
কৰপৰা তেওঁ সাংস্কৃতিক জীৱন চলাই নিছিল। তেজপুৰৰ বান থিয়েটাৰত থাকিয়ে তেওঁ সাংস্কৃতিক জীৱনৰ জীৱন পাতনি মেলিছিল আৰু তাৰ পৰাই কামবোৰ কৰি আছিলে। আৰু তাত তেখেতে বিভিন্ন গীত গোৱাৰ উপৰিও নাটকত অভিনয় কৰিছিল। সেই বান থিয়েটাৰত তেওঁ বিভিন্ন অভিনয় কৰাৰ লগতে তেওঁ গীতো গাইছিলে আৰু তেখেত কেইবাটাও আৰু বিষ্ণুপ্ৰসাদ ৰাভাই কেইবাটাও ভাষা ক'ব পাৰিছিল। তাৰ ভিতৰতে আছে অসমীয়া, গাৰো, নগা, মণিপুৰী, খাচী আদি এইবোৰ ভাষা ক'ব পাৰিছিলে। আৰু এইবোৰ ভাষাত গীত গাই তেখেতে বিভিন্ন জাতিৰ মানুহৰ মাজত সমন্বয়ৰ হেতু বান্ধে আৰু এইবোৰ গীত গাই বিভিন্ন ভাষাৰ গীত গাব পাৰে বিষ্ণুপ্ৰসাদ ৰাভাই। আৰু এইবোৰ গীত গাই মানুহৰ মাজত সমিল মিল আনি দিছিল আৰু সকলোৱে হাই কাজিয়া নকৰি সমিল মিলে থাকিবলৈ লৈছিল আৰু এতিয়াও আছে। এবাৰ কলিকতাৰ শান্তি নিকেতনত 16টা ভাষাৰ 16টা গীত পৰিৱেশন কৰি ৰাইজৰ ভূয়সী প্ৰশংসা পায়। আৰু তেওঁ ক'ত গীত পৰিৱেশন কৰি প্ৰশংসা লাভ কৰিছিল? অভূতপূৰ্ব, মানে বহুত প্ৰশংসা পাইছিল কলিকতাৰ শান্তি নিকেতনত 16টা ভাষাৰ। চোৱাচোন, এটা আমাৰ অকল অসমীয়া ভাষাৰো নহয়, 16টা ভাষাৰ 16টা গান গায়, 16টা গীত গায়, গীত পৰিৱেশন মানে গাইছিল, পৰিৱেশন কৰি ৰাইজৰ ভূয়সী প্ৰশংসা পায়, মানে ধেই, মানে বহুত প্ৰশংসা পাইছিল। বিষ্ণুপ্ৰসাদ ৰাভা এজন বাদ্যশিল্পীও আছিল। তেওঁ ঢোল খোল আদি হাৰমনিয়াম আদি বজাব জানিছিল। তেখেতে বিভিন্ন প্ৰকাৰৰ বাদ্য বজাব জানিছিল। সেইবিলাকৰ ভিতৰত আছে চোৱা হাৰমনিয়াম, তবলা, এজৰাজ, অৰ্গেন, বেহেলা, চেতাৰ আদি উল্লেখযোগ্য। মানে তেওঁ বহুতো মানে বাদ্যযন্ত্ৰ বজাব জানিছিল। ইয়াত কেইটামান দিয়া আছে, তোমালোকে এইবোৰ চাবা, ভালদৰে মনত থবা। এতিয়া পৃষ্ঠা নম্বৰ 23ত থকা শেষৰ অংশলৈ আহা। অসমৰ সুসন্তান এইজনা শিল্পীয়ে 1969 চনৰ 20 জুন তাৰিখে আমাক কন্দুৱাই পৰলোকলৈ গমন কৰে। অসমবাসীয়ে তেখেতৰ মৃত্যুৰ দিনটো বিষ্ণু ৰাভা দিৱস হিচাপে পালন কৰি আহিছে। তোমালোকে সকলোৱে জানা 20 জুন তাৰিখটো বিষ্ণু ৰাভা দিৱস বুলি, আৰু এই দিনটো সকলোৱে পালন কৰে। আৰু তেখেত বিষ্ণুপ্ৰসাদ ৰাভাদেৱ কিমান চনত মৃত্যু হৈছিল? 1969 চনৰ 20 জুন তাৰিখে, তোমালোকৰ নিশ্চয় মনত থাকিব। এই পাছৰ অংশটো তোমালোকে নিশ্চয় বুজি পালা, বিষ্ণুপ্ৰসাদ ৰাভা এই পাঠটোৰ, তৃতীয় পাঠটো তোমালোকে পাছৰ অংশ নিশ্চয় বুজি পালা। আৰু মোৰ এই কমেণ্ট বক্সত কমেণ্ট কৰিবা আৰু তোমালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে তোমালোকক দি যাবলৈ চেষ্টা কৰিম, আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আৰু যদি বুজাওঁতে কিবা ভুল ৰৈছে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবা, মই শুধৰাবলৈ চেষ্টা কৰিম, কাৰণ বুজাওঁতে কিবা এটা ভুল ৰৈ যাব পাৰে, মানুহ মাতে ভুল হয়। ধন্যবাদ।